নমস্কাৰ বন্ধুবন্ধুসকল, মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছোঁ। মই অবিনাশ ডেকাই। হয়, আজি আমি এটা বিশেষ ধৰণৰ টপিকক লৈ আলোচনা কৰিম এই ভিডিঅ'টো। এই ভিডিঅ'টোত আপোনালোকৰ অসমীয়া চিৰিয়েল আপোনালোকে বহুত দেখিছে। আপোনাৰ হয়তো ঘৰৰ বাৰে আউটপষ্টেই হওক বা দুটি মনৰ জনাকেই হওক বা আৰক্ষীৰ জনাকেই হওক, বহুত কেইখন অসমীয়া চিৰিয়েল আছে। হয়, এই অসমীয়া চিৰিয়েলকেইখনৰ আপোনাৰ এটা কথা আপোনালোকৰ মনত সদায় কুৱেশ্যন হয় যে এই উৎপল দাসে হওক বা আপোনাৰ কে এইসকলৰনো আপোনাৰ পাৰ ডে ইনকাম কিমান, সকলোৰে জানিবলৈ মন যায়। হয়, আহক এই ভিডিঅ'টোত আমি সেই বিষয়ে আলোচনা কৰিম। তাৰ আগতে মই এটা কথা কওঁ যে এইটো এটা ফেন মেড ভিডিঅ' হয়। যদি আপোনালোকৰ কাৰোবাৰ প্ৰব্লেম আছে তেতিয়াহ'লে মই এই ভিডিঅ'টো ডিলিট কৰি দিলে মোৰ কোনো আপত্তি নাই। গতিকে আহক ভিডিঅ'টো আৰম্ভ কৰিম। হয়, প্ৰথমে আমি আৰম্ভ কৰিম ছোৱালীৰ পৰা। প্ৰথমে আপোনাৰ আৰক্ষীজনকৰ জেনেট বেৰ আপোনাৰ পাৰ ডে ইনকাম হৈছে 1,500 টকা। তাৰপিছত আপোনাৰ আহিল কস্তুৰী ওৰফে আপোনাৰ উপাসনা প্ৰিয়ম, তেখেতৰ ইনকাম হৈছে 1,700 টকা। তাৰপিছত আহিল আপোনাৰ স্নিগ্ধা গগৈ আৰক্ষীজনক, তেখেতৰ ইনকাম হৈছে পাৰ ডে 1,900 টকা। তাৰপিছত আহিল আপোনাৰ ল'ৰাৰ এটা বিশেষ চৰিত্ৰ আছে আপোনাৰ বেহৰবাৰী আউটপষ্টৰ, তেখেতৰ নাম হৈছে আপোনাৰ মোহন দীপজ্যোতি কেওট, তেখেতৰ পাৰ ডে ইনকাম হৈছে 2,000 পাৰ ডে চিৰিয়েলৰ বাবে। তাৰপিছত আহিল আপোনাৰ নিয়ৰৰ ফুলৰ আপোনাৰ সুব্ৰত দেউৰী, তেখেতৰ পাৰ ডে ইনকাম হৈছে 2,000। তাৰপিছত আহিল আপোনাৰ বেহৰবাৰী আউটপষ্টৰ কে কে দা ওৰফে আপোনাৰ সিদ্ধাৰ্থ শৰ্মা, তেখেতৰ পাৰ ডে ইনকাম হৈছে 2.5K অথবা 2,500 টকা। অৱশেষত আপোনাৰ আহিল আমাৰ উৎপল দাস, আৰক্ষীজনক উৎপল দাস। হয়, এখেতৰ আপোনাৰ পাৰ ডে ইনকাম হৈছে আপোনাৰ 5,000 টকা, এপ্ৰক্সিমেটলি 5,000 টকা তেখেতে এদিনত চিৰিয়েল শ্বুটিঙৰ পৰা পায়। যদি আপোনালোকৰ মোৰ এই ভিডিঅ'টো ভাল লাগিছে তেতিয়াহ'লে মোৰ ভিডিঅ'টো শ্বেয়াৰ কৰিবলৈ নাপাহৰিব, আৰু মোৰ ভিডিঅ'টো লাইক কৰিবলৈ নাপাহৰিব, আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। যদি এনেকুৱা আপোনালোকৰ নিউজ বা এনেকুৱা আপোনাৰ চাটপাতি নিউজ যদি আপডেট পাই থাকিব বিচাৰে তেতিয়াহ'লে কাষত থকা প্ৰেছ যিটো বেল আইকন আছে বেলটো প্ৰেছ কৰি দিব, তেতিয়াহ'লে মোৰ